এই অলিম্পিকে এখন খেলে অনুষ্ঠিত হৈছে তেইশ একাদশ আৰু পিঠা একাদশৰ মাজত মই প্লেয়াৰসমূহৰ নামসমূহ ঘোষণা কৰা যোৱা হৈছে তেইশ একাদশ পিঠা প্লেয়াৰসমূহৰ নাম কেক জেক বিস্কুট ব্ৰিটানিয়া ভুজিয়া লালমোহন চৌধুৰী ৰসগোল্লা সন্দিকৈ কোমল চাউল বৰুৱা কাঠকল শইকীয়া আৰু বোলে তিলপিঠা বৰুৱা এইয়া বোলে খেলখন অনুষ্ঠিত হৈছে কেক জেক বিস্কুটে ভৰিত বল এয়া কেক জেক বিস্কুটে ভৰিত বলটো লৈ গৈছে এয়া কেক জেক বিস্কুটে ভৰিত লৈ বলটো লৈ গৈছে এয়া এইয়া বোলে এতিয়া দিবগৈ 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 এতিয়া বোলে কোমল চাউল চৰিকে বোলে ব্ৰিটানিয়া ভুজিয়া বোলে আখা পেটা দিলে ব্ৰিটানিয়া ভুজিয়া আখা পেটা দিলে এই ব্ৰিটানিয়া ভুজিয়া বলটো কাঢ়ি ল'লে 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 লালমোহন চৌধুৰী লালমোহন চৌধুৰী ভৰিত বল এয়া লালমোহন চৌধুৰী ভৰিত বল নিলে এইয়া বোলে বোলে এইবোলে ৰসগোল্লা সন্ধি কৰি ৰসগোল্লা সন্ধি কৰি ভৰি গ'লে কাঠ আলু বৰুৱা আখা পেটা দি কাঠ আলু বৰুৱা ভাকেলো এই গ'ল অলিম্পিকে মই এনেই কওঁ তাৰমানে মই